চিত্ৰা হবি। গোলাঘাটত শোকাবহ ঘটনা, বিদ্যুৎপৃষ্ট হৈ যুৱকৰ কৰুণ মৃত্যু। ধান কঢ়িয়াই থাকোঁতে দুই যুৱক বিদ্যুৎপৃষ্ট হয় আৰু বিদ্যুৎপৃষ্ট হোৱাৰ লগে লগে এজন যুৱক নিহত হোৱাৰ লগে লগে আনজন যুৱক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। লৈ আহিছোঁ এই মুহূৰ্তৰ সবিশেষ, গোলাঘাটৰ ঘিলাধাৰী চাহ বাগিচাত শোকাবহ ঘটনা। ধান কঢ়িয়াই থাকোঁতে বিদ্যুৎপৃষ্ট হৈ যুৱকৰ কৰুণ মৃত্যু। ধান কঢ়িওৱা বাহনৰ ডাঙৰিৰ ওপৰত উঠি আহিছিল দুই যুৱক আৰু সেই সময়তে বিদ্যুৎপৃষ্ট হৈ থিতাতে নিহত হয় পিংকু তাঁতি নামৰ যুৱকজন। আনহাতে শংকৰ বাউৰী নামৰ আনজন যুৱকক সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি কৰোৱা হৈছে। দুই যুৱকক লৈ সংঘটিত হোৱা এই কৰুণ ঘটনাই অঞ্চলটোত শোকৰ ছাঁ পেলাইছে। গোলাঘাটৰ ঘিলাধাৰী চাহ বাগিচাত সংঘটিত হৈছে এই শোকাবহ ঘটনা। ধান কঢ়িয়াই গৈ থকাৰ সময়তে বিদ্যুৎপৃষ্ট হয় দুই যুৱক। ধান কঢ়িওৱা বাহনৰ ডাঙৰিৰ ওপৰত উঠি আহিছিল এই দুই যুৱক আৰু সেই সময়তে বিদ্যুৎপৃষ্ট হৈ এজন যুৱকৰ থিতাতে মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। পিংকু তাঁতি নামৰ যুৱকজন বিদ্যুৎপৃষ্ট হৈ থিতাতে নিহত হোৱা বুলি জানিব পৰা গৈছে। আনহাতে শংকৰ বাউৰী নামৰ আন যিজন যুৱক আছিল সেই যুৱকজন বিদ্যুৎপৃষ্ট হৈ বৰ্তমান সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি কৰোৱা হৈছে আৰু এই দুই যুৱকক লৈ সংঘটিত হোৱা এই কৰুণ ঘটনাই সমগ্ৰ অঞ্চলটোত শোকৰ ছাঁ পেলাইছে। গোলাঘাটৰ ঘিলাধাৰী চাহ বাগিচাত সংঘটিত হৈছে এই শোকাবহ ঘটনা আৰু এই ঘটনাৰ পিছতে এতিয়া এক শোকৰ ছাঁ বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে সমগ্ৰ অঞ্চলটোত। যিহেতু বিদ্যুৎপৃষ্ট হৈ যুৱকৰ কৰুণ মৃত্যু সংঘটিত হৈছে, তেনেস্থলত এই সমগ্ৰ ঘটনাক লৈ এতিয়া শোকৰ ছাঁ পৰিছে সমগ্ৰ অঞ্চলটোত। ধান কঢ়িয়াই থাকোঁতেই বিদ্যুৎপৃষ্ট হৈ নিহত হয় এজন যুৱক। ধান কঢ়িওৱা বাহনৰ ডাঙৰিৰ ওপৰত উঠি আহিছিল এই দুজন যুৱক আৰু সেই সময়তে বিদ্যুৎপৃষ্ট হয় আৰু বিদ্যুৎপৃষ্ট হয় পিংকু তাঁতি নামৰ যুৱকজন তাতে নিহত হোৱা বুলি জানিব পৰা গৈছে। আনজন যিজন যুৱক আছিল শংকৰ বাউৰী, শংকৰ বাউৰীৰ অৱস্থা অতি সংকটজনক। বিদ্যুৎপৃষ্ট হৈয়ে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে যুৱকজন আৰু সংকটজনক অৱস্থাত ইতিমধ্যে হাস্পতালত ভৰ্তি কৰোৱা হৈছে শংকৰ বাউৰীক। আৰু এই দুই যুৱকক লৈ যি ঘটনা সংঘটিত হৈছে, বিদ্যুৎপৃষ্ট হৈ যেনেদৰে মৃত্যুক সাৱটি দিবলগীয়া হ'ল এজন যুৱকে, তেনেস্থলত এই সমগ্ৰ ঘটনাৰ বাবে গোলাঘাটত শোকৰ ছাঁ পৰা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ অঞ্চলটো শোকৰ ছাঁ পেলাইছে এই কৰুণ ঘটনাই, কিয়নো ধান কঢ়িয়াই গৈ থাকোঁতে যিহেতু এই ঘটনা সংঘটিত হৈছে, এই শোকৰ ঘটনা সংঘটিত হৈছে, শোকাবহ ঘটনাটো সংঘটিত হৈছে। ধান কঢ়িওৱা বাহনৰ ডাঙৰিৰ ওপৰত উঠি আহিছিল দুই যুৱক আৰু ধান কঢ়িওৱা বাহনৰ ডাঙৰিৰ ওপৰত উঠি গৈ থাকোঁতে হয়তো তেওঁলোকে ভবাও নাছিল যে এনেধৰণৰ এটা অভাৱনীয় ঘটনা তেওঁলোকৰ লগত ঘটিব। তেনেস্থলত যি ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ পিছতে এতিয়া সমগ্ৰ অঞ্চলটোত শোকৰ ছাঁ পৰা দেখিবলৈ পোৱা গৈছে। ধান কঢ়িওৱা বাহনৰ ডাঙৰিৰ ওপৰত উঠি গৈ থকা সময়তেই বিদ্যুৎপৃষ্ট হয় দুই যুৱক আৰু বিদ্যুৎপৃষ্ট হোৱাৰ লগে লগে এজন যুৱক থিতাতে নিহত হোৱাৰ বিপৰীতে আনজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। পিংকু তাঁতি নামৰ যিজন যুৱক আছিল, পিংকু তাঁতি নামৰ যুৱকজন থিতাতে নিহত হোৱা বুলি জানিব পৰা গৈছে। আনহাতে শংকৰ বাউৰী নামৰ যুৱকজনৰ অৱস্থা বৰ্তমানে সংকটজনক আৰু বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে শংকৰ বাউৰী নামৰ যুৱকজনক, সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে আৰু এই সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি যিটোৱে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে ঘটনাস্থলীত। কিয়নো বিদ্যুৎপৃষ্ট হৈ যিটো এজন যুৱকে তাতে মৃত্যুবৰণ কৰিবলগীয়া হয় বা তাতে মৃত্যুক সাৱটিবলগীয়া হয়, তেনেস্থলত এই সমগ্ৰ ঘটনাটোতে এতিয়া এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ অঞ্চলটোত শোকৰ ছাঁ পৰা দেখিবলৈ পোৱা গৈছে। গোলাঘাটৰ ঘিলাধাৰী চাহ বাগিচাত যিহেতু এই শোকাবহ ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাৰ পিছতেই এতিয়া এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এজন যুৱকৰ যিহেতু কৰুণ মৃত্যু হৈছে এই শোকাবহ ঘটনাত, বিদ্যুৎপৃষ্ট হৈ যিহেতু যুৱকৰ কৰুণ মৃত্যু হৈছে, পিংকু তাঁতি নামৰ যুৱকজনৰ কৰুণ মৃত্যু খাপতিবলগীয়া হ'ল বিদ্যুৎপৃষ্ট হৈ। আনহাতে আন যিজন যুৱক আছিল শংকৰ বাউৰী, শংকৰ বাউৰীৰ অৱস্থা যিহেতু সংকটজনক আৰু শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে শংকৰ বাউৰী, তেনেস্থলত এই সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি এতিয়া এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। তাৰ সমান্তৰালভাৱে এই যে কৰুণ ঘটনা সংঘটিত হৈছে, এই কৰুণ ঘটনাৰ পিছতেই সমগ্ৰ অঞ্চলটোত এক শোকাবহ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ অঞ্চলটোত শোকৰ ছাঁ পৰা দেখিবলৈ পোৱা গৈছে এই ঘটনাৰ পিছতে। গোলাঘাটৰ ঘিলাধাৰী চাহ বাগিচাত সংঘটিত হৈছে এই শোকাবহ ঘটনা। ধান কঢ়িওৱা বাহনৰ ডাঙৰিৰ ওপৰত উঠি আহিছিল দুজন যুৱক আৰু সেই সময়তে বিদ্যুৎপৃষ্ট হৈ থিতাতে নিহত হয় পিংকু তাঁতি নামৰ যুৱকজন। আনহাতে শংকৰ বাউৰী নামৰ আনজন যুৱক সংকটজনক অৱস্থাত শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। বৰ্তমান সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতেই শোকৰ ছাঁ পৰা দেখিবলৈ পোৱা গৈছে, এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু দুজন যুৱক বিদ্যুৎপৃষ্ট হৈছে আৰু এজন যুৱক যিহেতু কৰুণ মৃত্যুক খাপতিবলগীয়া হৈছে এই অভাৱনীয় ঘটনাত, তেনেস্থলত ঘটনাই শোকৰ ছাঁ পেলাইছে সমগ্ৰ অঞ্চলত।
হেৰি আমি মানে ধান দাবলৈ গৈছিলোঁ আমাৰ গিলাধাৰী বাগানলৈ, মাজত পথাৰ আছে, পথাৰ মানে ধান চান দাই পিনি গাড়ীত লোড কৰিলোঁ, ঘৰৰেই গাড়ী হ'ল। লোড কৰাৰ পাছত চবেইকেইটা আৰু ভাই ককাই চবেই ধান চান ওপৰলৈ উঠালোঁ, উঠাই পিনি আৰু ঠিকেই চব হৈ গ'ল। হৈ যোৱাৰ পাছত আমি যাবলৈ ওলালোঁ, ওলাই আহোঁতে মানে কি হ'ল, ঠিকেই ৰাস্তাত আহি থকা অৱস্থাত এনেকুৱা কাৰেণ্টটোৰ ওপৰত তাঁৰডাল ওলমি আছিলে তলপিনে, তলপিনে ওলমি থকাৰ কাৰণে দেখি নাপালে সিহঁতি থিয় হৈ আছিলে। থিয় হৈ থকা অৱস্থাত মানে কাৰেণ্টটো সিহঁতৰ গাড়ীৰ ওপৰত আছিলে, ৱাৰডাল মানে ওলমি থকাৰ কাৰণে লাগি গ'লে সিহঁতক। মানে দুইজনক লাগিছে, দুজনে মোৰ ককাই হ'ব, এজন হ'ব পিংকু হেৰি পিংকু তাঁতি আৰু এজন নাম হ'ব হেৰি শংকৰ বাউ। বয়স হ'ব মিনিমাম 28 বছৰ। এইটো আমাৰ গিলাধাৰী বাগানত আমাৰ দাদা, নিজৰ দাদাজন মৃত্যু হ'ল আৰু এইজনো দাদাই হ'ব, সেইজনতে ঠিকে আছে।